হয়, আজি অসমীয়া নববৰ্ষৰ প্ৰথমটো দিন আৰু প্ৰথমটো দিনৰ পুৱাতে আমি উপস্থিত আছো কাজিৰঙাৰ এখন বিশেষ অতিথিশালাত। আৰু আমি পুৱাতে প্ৰতিদিন টাইমৰ সমূহ দৰ্শকক অসমীয়া নববৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এইখিনি মুহূৰ্তত আমি পৰিৱেশ দেখুৱাবলৈ ভিডিঅ' জানলে চোৱা দৰ্শকক মই অনুৰোধ জনাইছোঁ। আচলতে এইখিনি মুহূৰ্তত যদি চোৱা যায় কাজিৰঙাৰ এখন ব্যক্তিগত অতিথিশালাৰ ব্যতিক্ৰমী পদক্ষেপ দেখা পোৱা গৈছে। কাজিৰঙা কহাত থকা বৰগছ নামৰ অতিথিশালাখনে বিহুৰ বতৰত পৰ্যটকক আপ্যায়ন কৰিছে অসমীয়া জলপানেৰে। আৰু চিৰা, দৈ, লাড়ু, পিঠা আদি থলুৱা খাদ্য সম্ভাৰে দেখি বিদেখি পৰ্যটকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ প্ৰয়াস কৰিছে বৰগছ অতিথিশালাই। আৰু আমি এটা কথা উল্লেখ কৰিব লাগিব যে সকলো পিঠা পনাৰ নাম ফলকৰ সৈতে সুন্দৰকৈ সজাই ৰখাৰ ব্যৱস্থা কৰা হৈছে বৰগছত, যাতে পৰ্যটকে সকলো জলপানৰ নাম আৰু নামৰ লগতে যি পৰিচয় সেই পৰিচয় লাভ কৰিব পাৰে। কেৱল ইমানেই নহয়, বৰগছ অতিথিশালাৰ অধিক সংখ্যক কৰ্মচাৰীয়ে এই বিহুৰ দিনকেইটাত আচলতে পৰিধান কৰিছে অসমীয়া পৰম্পৰাগত সাজপাৰ। আৰু অতিথিশালাখনে অসমীয়া সংস্কৃতিক এইদৰে যি তুলি ধৰাৰ প্ৰয়াস, এই প্ৰয়াসক শলাগ লৈছে বহুজনে। আৰু এই মুহূৰ্তত পৰিৱেশটো দেখুৱাইছোঁ, পূৰ্বেও দেখা পোৱা গৈছিলে যে এনেদৰে বিহুৰ যি বতৰত অতিথিশালাখনে ব্যতিক্ৰমী পদক্ষেপ গ্ৰহণ কৰি দৃষ্টান্ত দাঙি ধৰিবলৈ সক্ষম হৈছিল। আৰু এই মুহূৰ্তত তাৰে পৰিৱেশ আমি দেখুৱাইছোঁ। প্ৰত্যেকগৰাকী ইয়াৰ কৰ্মচাৰীয়ে এইখিনি মুহূৰ্তত বিহুৰ পৰম্পৰাগত যি সাজ পোছাক আছে সেই সাজ পোছাকত দেখা পোৱা গৈছে। আৰু বিভিন্ন ধৰণে সুন্দৰকৈ সজাই পৰাই তোলা হৈছে, লগত নাম ফলক লগাই দিয়া হৈছে, যাতে পৰ্যটকে যি বিহুৰ পিঠা, অসমীয়া যি সংস্কৃতিৰ যি বিহুৰ পিঠা, সেই পিঠাৰ বিষয়ে ভালদৰে তেওঁলোকে জানিব পাৰে। সমান্তৰালকৈ আমি পৰিৱেশটো দেখুৱাইছোঁ যে যিসকল ইয়াৰ কৰ্মচাৰী, সেই কৰ্মচাৰীসকলৰ পৰিৱেশটো আমি দেখুৱাইছোঁ। আচলতে সকলোৱে পৰম্পৰাগত সাজপাৰ পৰিধান কৰা পৰিলক্ষিত হৈছে।